নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল এডুকেশ্যন এণ্ড এণ্টাৰটেইনমেণ্টলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব ওলাইছোঁ বিভিন্ন শিক্ষানুষ্ঠানত ইতিমধ্যে টিউটৰ হিচাপে নিযুক্তি পোৱা শিক্ষকসকলে সন্মুখীন হোৱা বিভিন্ন সমস্যা সম্পৰ্কে। ভিডিঅ'টো অলপ দীঘলীয়া হ'লেও অনুগ্ৰহ কৰি শেষ পৰ্যন্ত চোৱাৰ চেষ্টা কৰিব, কাৰণ আমি সেই টিউটৰসকলৰ লগতে তেওঁলোকৰ পদসমূহ আৰু ভৱিষ্যতে সেই শিক্ষানুষ্ঠানসমূহে সন্মুখীন হ'ব পৰা সমস্যা সম্পৰ্কে আলোচনা কৰিব ওলাইছোঁ। মনত গভীৰ আশা লৈ দীৰ্ঘদিন ধৰি বিনা দৰমহাৰে ভেঞ্চাৰ শিক্ষানুষ্ঠানত নিয়োজিত শিক্ষক কৰ্মচাৰীসকলৰ বিভিন্ন প্ৰতিবাদ আৰু আন্দোলনৰ অন্তত অসম চৰকাৰে যোৱা 2013 চনৰ পৰা চৰ্ত সাপেক্ষে কিছুমান শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰীৰ চাকৰি প্ৰাদেশিকৰণ কৰিলে যদিও সকলো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰীৰ মনৰ জুইকুৰা নিৰ্বাপিত কৰিবলৈ সমৰ্থ নহ'ল। শিক্ষানুষ্ঠান স্থাপনৰ সময়, বৃত্তিগত অৰ্হতা আদি বিভিন্ন চৰ্ত আৰোপেৰে একাংশ শিক্ষক কৰ্মচাৰীৰ পদ প্ৰাদেশিকৰণৰ আওতালৈ আনিলে যদিও হাজাৰ হাজাৰ শিক্ষক কৰ্মচাৰী বাদ পৰি ৰ'ল এই ব্যৱস্থাৰ পৰা। আকৌ আৰম্ভ হ'ল চৰকাৰলৈ কাকতি মিনতি প্ৰতিবাদ আন্দোলনৰ। এনেদৰে অৱসৰ গ্ৰহণ কৰিলে বহু কৰ্মচাৰীয়ে একো নোপোৱাকৈ। শেষ মুহূৰ্তত চৰকাৰে এই কৰ্মচাৰীসকলৰ মনৰ বেদনা উপলব্ধি কৰিয়ে আগৰ প্ৰাদেশিকৰণ আইনখনৰ কিছু সংশোধন ঘটাই 2017 চনৰ 11 এপ্ৰিলত দ্য assam এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ টিচাৰ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট 2017 নামেৰে এখন সংশোধিত আইনৰ অনুমোদন জনায়। সেই আইনৰ জৰিয়তে আগৰ আইনৰ কিছু দফাত সংশোধন ঘটাই আৰু অধিক কৰ্মচাৰী নিয়োগৰ বাবে চৰকাৰে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিলে আৰু সেইমতে 2021 চনৰ পৰা নিযুক্তিৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিলে। এই আইনত প্ৰয়োজনীয় শিক্ষাগত বা বৃত্তিগত অৰ্হতা নথকা শিক্ষকসকলক টিউটৰ হিচাপে নিযুক্তি দি এটা ফিক্স পে' দিয়াৰ ব্যৱস্থা কৰিলে। কিন্তু তাতো কেইবাটাও চৰ্ত আৰোপ কৰা হ'ল। চৰ্ত অনুসৰি এই শিক্ষকসকলে প্ৰিন্সিপাল, হেডমাষ্টাৰ, ছুপাৰিণ্টেণ্ডেণ্ট আদি ধৰণৰ পদৰ বাবে যোগ্য বিবেচিত নহ'ব। ফলত ভেঞ্চাৰ শিক্ষানুষ্ঠানত অধ্যক্ষ, হেডমাষ্টাৰ হিচাপে কৰ্মৰত হৈ থকা বহু অধ্যক্ষ, হেডমাষ্টৰে টিউটৰ হিচাপে নিযুক্তি গ্ৰহণ কৰি সেই পদসমূহ এক প্ৰকাৰ এৰি দিব লগা হ'ল। সঁচাকৈ ই কেনে বেদনাদায়ক হ'ব পাৰে তাক অকল ভুক্তভোগীসকলেহে অনুভৱ কৰিব পাৰিব। অৱশ্যে কেইটামান বিশেষ অৰ্হতা বা চৰ্ত পূৰণৰ সাপেক্ষে তেওঁলোকক সেই টিউটৰ পদৰ পৰা উন্নীত কৰাৰ ব্যৱস্থা এই আইনখনত সন্নিৱিষ্ট কৰিলে। কিন্তু সেই টিউটৰসকলে সেই নিৰ্দিষ্ট শিক্ষাগত আৰু বৃত্তিগত অৰ্হতা 5 বছৰৰ ভিতৰত পূৰ্ণ কৰিব লাগিব। অন্যথা তেওঁলোকে সদায় এক নিৰ্দিষ্ট চৰ্তৰ অধীনত টিউটৰ হিচাপে চাকৰি কৰি থাকিব লাগিব। এনেদৰে নিযুক্তি লাভ কৰি বহু সংখ্যকে সম্প্ৰতি প্ৰয়োজনীয় শিক্ষাগত আৰু বৃত্তিগত অৰ্হতা পূৰ্ণ কৰিবলৈ সক্ষম হৈছে যদিও চৰকাৰে এইসকল শিক্ষকক পূৰ্ণ পৰ্যায়ৰ শিক্ষকলৈ উন্নীত কৰা নাই। ফলস্বৰূপে সেই শিক্ষকসকল আজিও এক মানসিক অন্তৰ্দ্বন্দ্বত ভুগি থাকিব লগা হৈছে। অৱশ্যে এই শিক্ষকসকলৰ বাবে নিৰ্দিষ্ট কৰি থোৱা দৰমহা চৰ্ত সাপেক্ষে বৃদ্ধি কৰাৰ এক ব্যৱস্থা আইনখনত লিপিবদ্ধ কৰি থোৱা হৈছে। সেইমতে টিউটৰ হিচাপে নিযুক্তি লাভ কৰা শিক্ষকগৰাকীয়ে 2 বছৰ কাল চাকৰি কৰাৰ পাছত অনুষ্ঠানটোৰ অধ্যক্ষ বা প্ৰধান শিক্ষকগৰাকীয়ে তেওঁৰ কাৰ্যকলাপৰ ওপৰত সন্তোষজনক প্ৰতিবেদন দিলে তেওঁলোকৰ দৰমহা এক নিৰ্দিষ্ট পৰিমাণত বৃদ্ধি কৰা হ'ব। তেতিয়া তেওঁ 2 বছৰৰ পৰা 5 বছৰলৈ সেই বৰ্ধিত দৰমহা ভোগ কৰি থাকিব পাৰিব। এনেদৰে বহু শিক্ষকে এই বৰ্ধিত দৰমহা ভোগ কৰিবলৈ সমৰ্থ হৈছে। কিন্তু এতিয়া প্ৰশ্ন হ'ল, একেখন বিদ্যালয় বা মহাবিদ্যালয়ত একে পাঠদান কৰি একেলগে এটা শিক্ষক কমন ৰুমত বহা,
শিক্ষকসকলে যেতিয়া মাহৰ শেষত দৰমহা লাভ কৰে তেতিয়া কোনোবাই পূৰ্ণ দৰমহা লাভ কৰাৰ সময়ত নামমাত্ৰ দৰমহা লাভ কৰা শিক্ষকসকলৰ মনৰ অৱস্থা কেনে হ'ব পাৰে বাৰু? তেওঁলোক হীনমন্যতাত নুভুগিবনে? ছাত্ৰ ছাত্ৰীৰ মাজত তেওঁলোকৰ প্ৰতিচ্ছবি কেনে হ'ব পাৰে বাৰু? আনহাতে এনেদৰে নিযুক্তি পোৱা শিক্ষক কৰ্মচাৰীসকলৰ নিযুক্তি পত্ৰত স্পষ্টভাৱে উল্লেখ কৰা আছে যে দ্য পোষ্ট শ্বেল বি পাৰ্চনেল টু দ্য ইনকামবেণ্ট এণ্ড দিছ পোষ্ট শ্বেল ষ্টেণ্ড এবলিছ অন সিজেশ্যন অফ ছাৰ্ভিচ অফ দ্য টিচাৰ্ছ ফৰ এনি ৰিজন হোৱাটছএভাৰ ইনক্লুডিং ৰিটায়াৰমেণ্ট, ৰেজিগনেশ্যন, ডেথ ইটচেট্ৰা। অৰ্থাৎ টিউটৰ হিচাপে নিযুক্তি পোৱা সেই শিক্ষক কৰ্মচাৰীজনৰ পদটো সম্পূৰ্ণৰূপে ব্যক্তিগত পদ আৰু তেওঁৰ অৱসৰ, পদত্যাগ বা মৃত্যুৰ পিছত সেই পদটোৰ বিলুপ্তি ঘটিব। এইখিনিতে এটি প্ৰশ্ন নিশ্চয় উত্থাপন হ'ব যে এনেদৰে নিযুক্তি পোৱা ব্যক্তিসকলৰ অৱসৰ, পদত্যাগ বা মৃত্যুৰ পিছত যদি পদটোৰ বিলুপ্তি ঘটে তেনেহ'লে সেই শিক্ষানুষ্ঠানখনত সেই পদটোৰ বিপৰীতে নতুন নিযুক্তি হ'বনে? যদি পদটোৱে নাথাকে তেতিয়া তাত নতুন নিযুক্তি কেতিয়াও সম্ভৱ নহ'ব। আনহাতে নতুন পদ সৃষ্টিৰ বিষয়টো একেবাৰে সহজ বিষয় নহয়। এনেদৰে একেখন শিক্ষানুষ্ঠানৰ পৰা কেইবাজনো টিউটৰ শিক্ষক অৱসৰ গ্ৰহণ কৰিলে সেই শিক্ষানুষ্ঠানখন কেনেদৰে চলিব? এনে ব্যৱস্থাই ছাত্ৰ ছাত্ৰীৰ পাঠদানত সমস্যাৰ সৃষ্টি নকৰিবনে? ৰাইজে অতি আশাৰে স্থাপন কৰা এই শিক্ষানুষ্ঠানবোৰ এনেদৰে মৰহি যাব পাৰে নেকি? বিষয়টো নিশ্চয় চিন্তনীয়। তাৰোপৰি বহু শিক্ষানুষ্ঠানত এতিয়ালৈ প্ৰয়োজনীয় পদ পূৰণেই হোৱা নাই। এই ক্ষেত্ৰত চৰকাৰে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ নকৰিলে অকল টিউটৰ হিচাপে নিযুক্তি পোৱা শিক্ষকসকলৰে নহয়, শিক্ষানুষ্ঠানখনৰো বৃহৎ ক্ষতিৰ সন্মুখীন হ'ব। এইখিনিতে নকলে নহ'ব, অসম চৰকাৰৰ শিক্ষামন্ত্ৰী হিচাপে ইমান সংখ্যক ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণ কৰি এক বিশেষ নজিৰ ৰখা আজিৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় নিঃসন্দেহে প্ৰশংসাৰ পাত্ৰ। এক সুদীৰ্ঘ কালৰ অন্তত এনেদৰে বহু সংখ্যক শিক্ষানুষ্ঠান একেলগে প্ৰাদেশিকৰণ কৰা এনে ব্যৱস্থা গ্ৰহণৰ ক্ষেত্ৰত হয়তো অসমেই একমাত্ৰ হ'ব। সেয়া যিয়েই নহওক, ৰাইজে স্থাপন কৰা ৰাইজৰ মৰমৰ এনে অনুষ্ঠানবোৰ যাতে অদূৰ ভৱিষ্যতে মৰহি নাযায় তাৰ বাবে ৰাইজৰ চৰকাৰখনে নিশ্চয় গুৰুত্ব প্ৰদান কৰিব। ভিডিঅ'টো কেনে পালে জনাবচোন। ভাল লাগিলে এটা লাইক কৰিব আৰু মোৰ এই চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।